নমস্কাৰ বন্ধুসকল, তোমালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। তোমালোকৰ বহুতেই মোক কমেণ্ট কৰি সুধি আছিলা যে তোমালোকৰ হায়াৰ ছেকেণ্ডাৰী ফাইনেল এক্সাম 2022 ৰিজাল্ট কেতিয়া ঘোষণা কৰা হ'ব। সেই বিষয়ত আজি এটা নিউজ ওলাইছে যে 30 জুনৰ ভিতৰত ঘোষণা হ'ব HSৰ ফলাফল। অৰ্থাৎ তোমালোকৰ যি হায়াৰ ছেকেণ্ডাৰী ফাইনেল এক্সাম 2022 ৰিজাল্ট আছিলে, সেই ৰিজাল্টসমূহ তোমালোকৰ 25 তাৰিখৰ পৰা 30 তাৰিখৰ ভিতৰত জুনৰ 30 জুনৰ ভিতৰত প্ৰকাশ কৰা হ'ব। এই বিষয়ে আজি এটা নিউজ তোমালোকে হয়তো তোমালোকৰ ফ্ৰেণ্ডছসমূহৰ লগত ষ্টেটাছ বা গ্ৰুপত তোমালোকে এই ফটোখন দেখিবলৈ পাইছা। এইখন কোনো ধৰণৰ ইডিট কৰা বা তেনেধৰণৰ ফটো নহয়, এইখন সঁচাকৈয়ে সেই নিউজ চেনেলটোত প্ৰকাশিত হৈছে। তোমালোকক মই তাৰে এটা ক্লিপ দেখাই দিছোঁ। অৰ্থাৎ তোমালোকৰ ৰিজাল্টসমূহ 25 তাৰিখৰ পৰা 30 তাৰিখৰ ভিতৰত ঘোষণা কৰা হ'ব। আজি এইটোৱেই তোমালোকৰ বাবে এটা বিশেষ আপডেট আছিলে। তোমালোকে এই ভিডিঅ'টি তোমালোকৰ বন্ধুসকলৰ লগতো জনাই দিবা, তেওঁলোকেও বহুত অপেক্ষাৰে ৰৈ আছে যে ৰিজাল্টসমূহ কেতিয়া ঘোষণা কৰা হ'ব। আজিৰ ভিডিঅ'টি তোমালোকৰ বাবে ইমানেই আছিলে। ভিডিঅ'টি ভাল লাগিলে এটা লাইক কৰি দিবা, তোমালোকৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰি দিবা। ধন্যবাদ।